হাই ফ্রেন্ড, আমি এটা যাবলে ওলাইছো ফুরবলে। ফুরবলে মানে আমি বরহাপজান যাম, আমার ভিনদেউ ঘর যাম। ভিনদেউর ঘর ই আমার ভিনদেউ এতে টিপ টপকে ওলাইছে দেখছে না, সি আমার ভাগিনজনী, তাই বোলো লাজুকিয়া। তো এটা আমি ওলাই ললো, মই আজি চাদৰ মেখেলা পিন্ধি লৈছো। নিপিন্ধলেও হল দেন, কিন্তু মোৰ বাইদেউ আকৌ চাদৰ মেখেলা পিন্ধি যাব নহয়, মই আকৌ নিপিন্ধিলে বেয়া দেখিব ন, সেইকাৰণে মানে পিন্ধি লৈছো। আৰু বাকী মই ৰাস্তাত সব দেখাই যাম, তাত গৈ কেনেকুৱা লাগে সব দেখাই যাম। ভিনদেউ হঁতৰ তাৰ মানুহবিলাক সব মানে কি হয়, জইণ্ট ফেমিলি হয়, বিৰাট ভাল লাগে তাত থাকি। মানুহবিলাক বহুত ফ্ৰী হয় তাত, বহুত মজা লাগে। তো মই তাতো কি কি কৰিলোঁ কি কি নকৰিলোঁ গোটেইখিনি আপোনালোকক দেখাই যাম। বহুত মানে ফ্ৰী আৰু জইণ্ট ফেমিলি, আপোনালোকে দেখি মানে আজিকালি যিটো দেখি পাবলৈ বহুত টান। তো তাত যাম, কিমান ভাল লাগে, কিমান এনজয় কৰোঁ গোটেইখিনি আপোনালোকক দেখাই যাম। মই কৈছিলোঁ যে আমি ভিনদেউ ঘৰ ফাইনেলি পালোহি, একদম জইণ্ট ফেমিলি ভাবিলে আছে খাব, একদম ইয়েৰ পৰা একদম ধুনীয়ালৈকে আছে, গোটেই ঘৰটো আন্ধাৰ হৈ আছে। তো চবে বনাই আছে, ভিডিঅ' পদূলিটো বাহিৰখন আপোনালোকক দেখাবলৈ চেষ্টা কৰিছে। এজনী আমাৰ দুই নম্বৰ বাইদেউ হয়, ব্লগ বনাইছোঁ। এজনী আমাৰ দুই নম্বৰ বাইদেউজনী হয়, তাৰপিছতে সেয়া তাৰপৰা গোটেইখিনি আছে আৰু, সেইখিনি দেখাম মই পৰিৱেশটো মানে বেলেগ আৰু। আমি মানে বেলেগ হনি হলি মাৰিছোঁ আজি। এয়া আমাৰ দীপজ্যোতি দা আহি গ'ল, বৌয়েক দেৱেক, দেই বৌয়েক দেৱেক, একদম মানে কি ক'ম আৰু, মানে বেলেগ আমি আজি এনজয় কৰিছোঁ। মোৰ ভিনদেউ ঘৰ, এয়া মোৰ একদম ডাঙৰ ভিনদেউ হয়, এয়া ডাঙৰ ভিনদেউ। তাৰপিছতে আমাৰ দুই নম্বৰ ভিনদেউ ক'ত, ঐ দেউতাক মাত মাত মাত, হিজ গোয়িং টু স্লিপিং। এই দুই নম্বৰ ভিনদেউ গ'ল, আৰু বাকী মই আপোনালোকক গোটেই আমাৰ মেহফিলখন দেখাইছোঁ। মানে ইয়াতে আমাৰ ইয়াতে আমাৰ অসমীয়া এটা সংস্কৃতি আছে নহয়, সাজটো এয়া আমাৰ, এয়া ডাঙৰ বাইদেউ, এয়া সৰু বাইদেউ, এইজনীতো মোৰ বাইদেউ জনী বাইদেউ, তাৰপিছত এয়া দীপজ্যোতি ভিনদেউ, এয়া মানে আমাৰ আমাৰ ভৱেন ভিনদেউ, এয়া আমাৰ গোটেইখন আছে আৰু, গোটেইখন আছে। হাই এয়া আমাৰ মানে গোটেই জইণ্ট ফেমিলি, গোটেই এইবোৰ ভতিজা ভাগিন মানে গোটেইবোৰ গোট খাই আছে। ইমান দিব নোৱাৰো চিনাকি, ইমান ভাল লাগিছে চব, এনেকুৱা চবেই মিছ কৰে নাই আজিকালিতো পাবলৈ টান। এয়া জুই কিনাৰত মানে মাংস আপোনাৰ সাজ, মানে কেনেকুৱা এটা পৰিৱেশ ভাবি চাওক, আজিকালি যুগত এইটো পৰিৱেশ পাবলৈ বহুত টান। মই আপোনাক দেখাইছোঁ আৰু জনাব মোক এই ভিডিঅ'টো চাই কেনেকুৱা পাইছে, এনেকুৱা এটা পৰিৱেশ সঁচাকৈয়ে পাবলৈ নাই আজিৰ যুগত। তো সেইকাৰণে বহুত মিছ কৰোঁ এই জেগাডোখৰ, খুব মিছ কৰোঁ মই, সেইকাৰণে ইয়ালৈ ডুমডুমালৈ আহিছোঁ, ইয়ালৈ সেইকাৰণে আহিলোঁ। ইয়াতে মানে অহাটো বহুত ভাল, মানে বহুত মানে এটা মানে আন্তৰিকতা বেলেগ হয়, ইয়াত মানে থাকি পিনি বহুত ভাল লাগে। আৰু আমি সেইভাগে আজি জুই, যদিও গৰম দিন তথাপিও জুইবিলাক গোটেইবোৰ পৰিছোঁ কি কাৰণে, আন্তৰিকতাৰ কাৰণে। চাওক আপোনালোকে আৰু ক'ব আমাৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে, আৰু এনেকুৱাবিলাক আপোনালোকে কৰে নাই, মিছ কৰে নাই, এনেকুৱা এখন সমাজ সঁচাকৈ আমি মিছ কৰোঁ। আজিৰ যান্ত্ৰিকতাৰ যুগত আমি চব পাহৰি গৈছোঁ এনেকুৱা এখন সমাজৰ কথা। তো এতিয়া মানে আমি এয়া একদম মানে পুৱা আমি মেহফিলত বহিছোঁ, এতিয়া খুব কথা পাতিম, এতিয়া মই ভিডিঅ' নকৰোঁ, আপোনালোকে চাই থাকিব। আৰু মই পিছলৈ কি কৰিম, কেনেকৈ খাম, আজি কেতিয়া কেইটা বজাত যাম, গোটেইখিনি আপোনালোকক দিম, আৰু মোৰ ভিডিঅ'টো আপোনালোকে এনজয় কৰিব বুলি ভাবিম। আৰু লগতে সকলোকে মোৰ নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিব, আৰু মোৰ অলৰেডি যোনবিলাক ছাবস্ক্ৰাইব আছে তেওঁলোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নেপাহৰিব। থেংক ইউ।